এয়া আমাৰ মৰ্ণিং ব্ৰেকফাষ্ট ৰেডিছে মোৰ ভোক সেইবোৰে কিবা অকণমান আহিছিলো হেল্ল' অভৰিৱান পুনৰ পৰা আহিছো আপোনালোকৰ ওচৰত মই তৃষ্ণা আৰু এটা নতুন ভিডিঅ' লৈ আজি এটা মই বেলেগ ভিডিঅ' লৈ আহিছো আপোনালোকৰ ওচৰত আজি মই চেলেঞ্জ ভিডিঅ' লৈ আহিছিলো অনলি হোৱাইট কালাৰৰ মই বস্তু খাম বুলি ভাবিছিলো ব্ৰেকফাষ্ট লাঞ্চ ডিনাৰ অকল হোৱাইট কালাৰৰে হ'ব আজি মোৰ আৰু হোৱাইট কালাৰৰ এটা টপো পিন্ধি লৈছিলো আৰু মানে বহুত দিন পৰা ভাবি আছিল মই কৰিম কৰিম বুলি আজি ভাবিছোঁ ফাইনেলি কৰোঁ ভাবিছোঁ আজিৰ ভিডিঅ'টো যাতে সকলোৱে মৰম দিয়ে বলকচোন মই ব্ৰেকফাষ্টত কি বনাওঁ আপোনালোক দেখাই আছোঁ হোৱাইট কালাৰৰ এয়া দেখিছে নহয় মোৰ তাত অ'টছ আছিলে খাই ইমান ভাল নাপাওঁ তথাপিও ভাবিছোঁ অকণমান বনাওঁ কেনেকৈ বনাওঁ আপোনালোকক দেখাই আছোঁ এখন এতিয়া মই টাৱা লৈছোঁ অ'টছখিনি ইয়াতে অকণমান টাইম মই গৰম কৰি ল'ম নতুন বস্তু ট্ৰাই কৰিছোঁ আজির ভিডিওটো কেনে কি হয় না জানো আপনাকে লাস্ট টলে চাই থাকি বড়ে ভিডিওটো মই প্রথমতে এনি কি অপমান তাওতে মই এনি গরম করি এতিয়া এখিনি আমার এতে গরম হই গল এতিয়া অকমান টাইম ঠান্ডা হবলে রাখি দিম মই মই হাতেৰে এনেকৈ ম'হৰি লৈছোঁ মিক্সিত দিয়া নাই বাৰু তাৰ ওপৰত দিম পানী তাতে পানী আৰু নিমখ দিছোঁ অকণমান মানে মই একদম হেল্ডি ব্ৰেকফাষ্ট লাঞ্চ ডিনাৰ কৰিব চেষ্টা কৰিম বাহিৰৰ বস্তু একদম নাখাওঁ ঘৰতে যেনেকৈ বাৰু বনাই সেনেকৈ খাম বুলি ভাবিছোঁ আজি চেলেঞ্জটোত আপোনালোকে অকণমান হেল্প কৰিব মোক নাজানো আৰু কেনেকুৱা হ'ব তেল মই অলপো ব্যৱহাৰ কৰা নাই তেল মই এয়া আমাৰ মৰ্ণিং ব্ৰেকফাষ্ট ৰেডি হৈ গ'ল এই অ'টছৰ মই এনেকৈ পিঠা নিচিনা বনাইছোঁ লগতে আলমণ্ড বাদাম লৈছোঁ কল এটা আৰু গাখীৰ এগিলাচ লৈছোঁ এতিয়া খাই কিনে চাওঁ ঠিক থাকেই আছে খাব পৰা হৈছে আৰু ইমান বেয়াও হোৱা নাই মোৰ ভোক সেইবোৰে কিবা অকণমান বনাব আহিছিলো মানে মই ব্ৰেকফাষ্ট চাৰে সাতটা মানত ফুৰিছিলো সেইবাবে ভোক লাগিছে এতিয়া বাজিছে চাৰে এঘাৰটা এয়া আটা মাৰি লৈছিলো দেখিছেনে হোৱাইট কালাৰ হয় এতিয়া ৰুটিখন বহাই দিছোঁ ইয়াতে আৰু কি বনোৱা আপোনালোকক দেখাই আছোঁ বাৰু আৰু এয়া এটা মোৰ কণী আছিলে ভাবিছোঁ এনেকৈ ৰ'ল হিচাপত বনাই খাম আৰু এইপিনে আমাৰ ৰুটিখন ৰেডি হৈ আছে কণীটো যেহেতু হাইট কালার হয় খাম বুঝে একদম কিন্তু রুটি বগাই হয় দিয়ে আটা তো বগা অনুই অপন হাইট বেলে কালারক আর এটা দুপরিয়ার কারণে মই চাউল গুড়ি অনুমান পিছি লোক এনেক খাবলে মন গিয়েছিল মূল বহুত একদম হোৱাইট কালাৰ হয় চাউলৰ পিঠাটো ৰেডি হৈ গ'ল আৰু মানে মোৰ কি হ'ল অকণমান বাহিৰত কাম আছিল সেইবোৰে কাপোৰটো চেঞ্জ কৰিব লগা হ'ল আহিয়ে মোক হাত ধুই লৈ অকণমান কিবা খাবলৈ বনাইছিলো মানে ভোক লগা নাছিল বেছি যিহেতু এগডলটো খালো তেতিয়া সেইবিলাক অকণমান কিবা অলপ বনাই দিছিলোঁ খাম বুলি ইয়াৰ পিঠা বনাইছিলো চাউলৰ গুৰিত মানে কি হ'ল বেলেগ খাবলৈ মন যোৱা নাছিল আৰু পিঠাটো বনাই সেনেকে কল লৈছিলোঁ খাবলৈ কল অকণমান অকণমান লগাই সেনেকে খাই বেছি ভাল লাগে সেইবোৰে কলটো লৈছিলোঁ খাম বুলিয়ে এতিয়া একদম খোৱা টাইমত লগ পাইছিলো ৰাতি মই কল আৰু গৰম ভাত লৈছিলোঁ গাখীৰ আছিল বাৰু খাবৰ মন নগ'ল সেইবাবে কল আৰু ভাত এনেকৈ সানি লৈছোঁ অকণমান নিমখ লৈছোঁ ওপৰত চেনি তেনি ব্যৱহাৰ কৰা নাই এনেকৈ কেতিয়াবা খাই ভাল লাগে আৰু ভাবিছিলোঁ কিনো বেলেগ বনাই থাকোঁ বনাব মন যোৱা নাছিল ভাবিলোঁ ভাতটো কালাৰ যিহেতু হোৱাইটেই হয় সেইবুলি এটা কল সানি লৈছিলোঁ তাৰে ওপৰত তেনেকৈ আজিৰ ৰাতিৰ ভাত সাঁজ এনেকৈ খালোঁ আজিৰ চেলেঞ্জটো মই ইমানতে ৰাখোঁ আর মোৰ একদম কাপড় চেঞ্জ হয়ে থাকে টিপনি মারা টাইমত একদম গা ধুই বেলে কত গেলেই বেগে হয়ে থাকে চেলেঞ্জ ভিডিঅটো আপনাদের চাই মোৰ কেনে পালে প্লিজ জানাব আর আজিল বাই বাই অ্যান গুড নাইট যদি ভাল পায় প্লিজ লাইক কমেন্ট শেয়ার সাবস্ক্রাইব নিশ্চয় করব আর যদি আর নতুনকৈ আহি মোৰ চ্যানেল প্লিজ চ্যানেলটা সাবস্ক্রাইব করে যাব আর যদি আপনারা মোট চেলেজ ভিডিও বিচাৰে প্লিজ কমেন্ট করব